দৃষ্টিগোচৰ হৈছে। এটা হ'ল আমাৰ অসমীয়া হিন্দু, আমাৰ পুৰুষ আৰু হিন্দু নাৰীৰ ওপৰত তেখেতে কালি খুব তাচ্ছিল্য মন্তব্য কৰিছে, আৰু দ্বিতীয়টো মন্তব্য তেখেতে কৰিছে লাভ জেহাদ কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছে। দুয়োটা কথাতে আমি তীব্ৰ গৰিহণা দিছোঁ। আজি অসমীয়া হিচাপে আমি লাজ পাইছোঁ আৰু মই বিধায়ক হিচাপেও লাজ পাইছোঁ, কাৰণ কিয়, আজি আমি বিধায়ক, আমি এজন দলৰ কাৰ্যকৰ্তা, তেখেতো এজন সাংসদ, এজন সাংসদৰ মুখত আৰু লগতে তেওঁ এটা দলৰ সভাপতি, এনেকুৱা ধৰণৰ মন্তব্য ৰখাৰ বিনিময়ত সমগ্ৰ অসমতে আজি তেখেতক আজি ধিক্কাৰ দিছে আৰু তিৰস্কাৰ কৰিছোঁ আমি ভাৰতীয় জনতা পাৰ্টীয়ে, তেখেতক সকীয়াই দিছোঁ যে আপোনাৰ, আপুনি এনেকুৱা ৰাজনীতি নকৰিব, ৰাজনীতি আপুনি কৰক। কালি কৰিমগঞ্জত আপুনি কিয় গৈছিল? আপুনি একা এখন নিকাহত আপুনি পাঠ পঢ়াবলৈ গৈছিল, তাৰমানে কি, আপুনি ধৰ্মগুৰু, এজন ধৰ্মগুৰুৱে বা এজন বদৈল আজমল ডাঙৰীয়াক মৌলানা শব্দটো ব্যৱহাৰ কৰে, আমি কৰা নাই। সেই সম্প্ৰদায়ৰ ব্যক্তিসকলে তেখেতক মৌলানা নামটো দিছে, কিয়, কাক দিছে, ধৰ্মগুৰুক। মই ভাবোঁ তেখেতে অকল হিন্দু সমাজকে তেখেতে হেৰি কৰা নাই, মানে তেখেতে তোৱাই থকা নাই, আনকি মুছলমান সমাজকো তেখেতে ঘৃণনীয় কাম কৰিছে, কাৰণ মৌলানা শব্দটো যোনে ব্যৱহাৰ কৰে তেওঁৰ মুখত এনেকুৱা ধৰণৰ অস্বাভাৱিক কথা আৰু মহিলাৰ কথা কেতিয়াও শুভা নাপায়। আমি সকীয়াই দিছোঁ আজমল ডাঙৰীয়া যে আপুনি ৰাজনীতি কৰক, কিন্তু ৰাজনীতিৰ ঊৰ্ধত থাকিও আপুনি এজন মানৱ, আপোনাৰো মাতৃ আছে, আপোনাৰো ভণ্টি আছে, এইখন অসমত মা কামাখ্যাৰ আশীৰ্বাদ আছে, এইখন অসমত গুৰুজনাৰ আবিৰ্ভাৱ হৈছিল, এই ভাৰতবৰ্ষত প্ৰভু ৰামচন্দ্ৰৰ জন্ম হৈছিল, এই ভাৰতবৰ্ষত মা সীতাক আমি মা হিচাপে গণ্য কৰোঁ। তেনেস্থলত আপুনি এনেকুৱা এটা মন্তব্য দিছে যি মন্তব্যই সমগ্ৰ অসমত নহয় ভাৰতবৰ্ষত আগ্নেয়গিৰিৰ দৰে বিস্ফোৰণ হৈছে, আমি সকীয়াই দিছোঁ। ভৱিষ্যতে আপুনি এনেকুৱা ধৰণৰ মন্তব্য নেৰাখিব, আৰু আমি আপোনাক আজি কৈছোঁ যে আমি কেতিয়াও মুছলমান বিৰোধী নহয়, আমি, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমীয়া খিলঞ্জীয়া মুছলমান আৰু অসমীয়া হিন্দুক সমানে আজি ইয়াক অধিকাৰ দিছে, তাৰ কথাবিলাক আপোনালোকে গম পাইছে। আৰু লগতে তেখেতক আজি কৈছোঁ, যদি আপোনালোকে এনেকুৱা বক্তব্য ৰাখিব বিচাৰে, অসমত এনেকুৱা বক্তব্য আপুনি নেৰাখিব, কাৰণ এইখন অসমত শংকৰ আজানৰ দেশ, ইয়াত আমি সকলোৱে ভাতৃমূলকভাৱে ইয়াত থাকোঁ। ভোটৰ ৰাজনীতিৰ কাৰণে আপুনি কালি কৰিমগঞ্জত যিটো কথা, যিটো বান এৰিলে, সেই বানে আজি অসমীয়া হিচাপে আমাৰ নোম সিঁয়ৰি যোৱা ঘটনা ঘটিছে। ভৱিষ্যতে সকীয়াই দিছোঁ এনেকুৱা ধৰণৰ মন্তব্য নাৰাখিব, আৰু আপোনাক আৰু এজনৰ পৰাই মুখ্যমন্ত্ৰী ডাঙৰীয়াকে হওক বা আমাৰ চৰকাৰক আমি আহ্বান জনাইছোঁ, যদি আইনগত ব্যৱস্থা কিবা ল'ব পাৰে তেওঁৰ ওপৰত আইনগত ব্যৱস্থা ল'ব পাৰে, কাৰণ আমি চৰকাৰ, আমি বিধায়ক হিচাপে যদি ল'ব পাৰে নিশ্চয় ইয়াৰ আইনগত ব্যৱস্থা নিশ্চয় চৰকাৰে ল'ব। আৰু এটা কথা যে এই বিষয়টো কেৱল আইনী নহয়, ই এটা সামাজিক বিষয়, তেওঁ সমাজক অৱগণনা কৰিছে, গতিকে আজিৰ সময়ত সামাজিক অৱৰোধৰ প্ৰয়োজন আছে। আজমলৰ যিটো আগ্ৰাসন, সেই আগ্ৰাসনৰ বিৰুদ্ধে যিসকলে নিজকে ভাৰতীয় বুলি ভাবে, যিসকলে নিজকে সনাতন বুলি ভাবে, যিসকল আজমলৰ লগত আছে আজিৰ তাৰিখতো, তেওঁলোকো ওলাই আহি তাৰ প্ৰতিবাদ কৰিব। আজি ই এটা সামাজিক ইচ্যু, তেওঁ নাৰীক অৱমাননা কৰিছে। মই ভাবোঁ যে সামাজিকভাৱে ইয়াক প্ৰতিহত কৰিব লাগে, সামাজিকভাৱে প্ৰতিৰোধ কৰিব লাগে ইয়াক। এটা আমি ৰাজনীতি, ইতিমধ্যে আমাৰ বিধায়ক দিগন্ত কলিতাই কৈছে, ৰাজনীতিৰ ঊৰ্ধত গৈ আমি এই কামটো কৰিব লাগিব। চৰকাৰে চৰকাৰৰ দায়িত্ব পালন কৰিব, ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা পদক্ষেপ লোৱাৰ কথা কৈছে, কিন্তু আমি কৈছোঁ যে সামাজিকভাৱে ইয়াক ব্যৱস্থা ল'ব লাগে, সামাজিকভাৱে পদক্ষেপ হ'ব লাগে, আৰু ৰাজনীতিৰ ঊৰ্ধত গৈ সেই পদক্ষেপ হ'ব। আমাৰ বিভিন্ন সামাজিক সংগঠন আছে, আজি অল আছাম মাইনৰিটি ষ্টুডেণ্ট ইউনিয়নে কিয় প্ৰতিবাদ কৰা নাই এতিয়ালৈকে, আমাৰ প্ৰশ্ন সেইটো। আজি জমিয়তে কিয় প্ৰতিবাদ কৰা নাই, জমিয়তে নাৰীক কেনেকেই ভাবে নেকি, জমিয়ততো বহুত প্ৰফেচাৰ আছে, বহুত ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আছে মই জনা, তেওঁলোকে কিয় ইয়াৰ প্ৰতিবাদ কৰা নাই, আজিও তেওঁলোকে কিয় তেওঁক মৌলবী বুলি সম্বোধন কৰি আছে, এই মানুহজন আপুনি বুলি কোৱাৰো যোগ্য নহয়। তেনে ক্ষেত্ৰত এই সেইখন সমাজে, যিখন সমাজৰ তেওঁ মালিক বুলি কয়, সেইখন সমাজ, সমাজত যিসকল শিক্ষিত লোক আছে, যিসকল শিক্ষিত মহিলা আছে, তেওঁলোকে ওলাই আহি তাৰ প্ৰতিবাদ কৰা উচিত, তাত আমি সহযোগ কৰিম। ই এক সামাজিক আন্দোলন হ'ব লাগে, সামাজিকভাৱে ইয়াক প্ৰতিহত কৰিব লাগে, সামাজিকভাৱে ইয়াক প্ৰতিৰোধ কৰিব লাগে, এনেধৰণৰ কথা কোৱা মানুহ কিবা আছে যদি সুধক, শেষ কৰিম আৰু। তেওঁ হ'ব পাৰে বংগীয় মুছলমানৰ প্ৰতিনিধি। আজি আমাৰ বহুত বন্ধু আছে, আপোনালোকৰ সাংবাদিক বন্ধু আছে, আমাক কালি লাজ পাইছোঁ, আৰু তেখেতসকলে নিজেও কৈছে যে এনেকুৱা মন্তব্যই আমাৰ মুছলমান সমাজতো এটা লজ্জাজনক, তেওঁ এটা ঘটনা ঘটালে,
সেইকাৰণে মই আহ্বান জনাইছোঁ যে মুছলমান সমাজকো যে আপোনালোকে বিবৃতি দিয়ক, আপোনালোকে ইয়াৰ বিৰুদ্ধে মাত মাতক। আৰু আজমল ডাঙৰীয়াই মুছলমানৰ প্ৰতিনিধিত্ব কৰা নাই অসমত, তেখেতে যদি প্ৰতিনিধিত্ব কৰিব বিচাৰিছে তেখেতে বাংলাদেশ বা পাকিস্তানত প্ৰতিনিধিত্ব কৰক। অসমত তেখেতক এই অধিকাৰ আমি অসমীয়া হিচাপে কেতিয়াও দিয়া নাই, কোনো কাৰণত আমি এই কথাটো মানি নলওঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক যি তাচ্ছিল্য কৰিছে যে লাভ জেহাদ আপুনি কৰক, চাৰি পাঁচজনী আইক আনি পেলাই আপুনি ঘৰত ৰাখক, আমি মিঠাই খুৱাম, কিমান ডাঙৰ কথা কৈছে, ফাৰ্টাইল লেণ্ডৰ লগত তুলনা কৰিছে। এইবিলাক কাম, এইবিলাক কথা আচলতে ৰাজনীতিত শোভা নাপায়। আমাৰ ঘৰতো ল'ৰা ছোৱালী আছে, মোৰো ছোৱালী আছে, মোৰো ল'ৰা আছে। কালি মোৰ পুত্ৰই কৈছে যে এনেকুৱা কি ৰাজনীতি, যে নিজে ৰাজনীতিত থাকি এজন তেওঁ এজন ইমান দলৰ এজন অল ইণ্ডিয়াৰ সভাপতি হয় তেওঁ এনেকুৱা এজন মন্তব্য দিছে, এইটো এটা খুব জঘন্য কাম। আৰু এই কামটোৱে সমগ্ৰ অসমত অসমীয়া জাতিটোক আকৌ একত্ৰিতকৰণ কৰিব, আৰু এইখন সৰাঘাতৰ আৰু এখন নতুন যুদ্ধলৈ তেখেতে পৰিণত কৰিব বিচাৰিছে। আমি ভাবোঁ এই কথাৰ পৰা আমি ৰাজনীতি আমি কৰোঁ হয়, আমি হিন্দু মুছলমানৰ কথালৈ বিজেপি সদায় আমাক দুখী থাকে, কিন্তু আজি আমি ৰাজনীতিৰ ঊৰ্ধত কথা কৈছোঁ। আমি অসমীয়া হিচাপে তেওঁক তিৰস্কাৰ কৰিছোঁ, তেখেতক হুংকাৰ দিছোঁ যাতে এনেকুৱা কথা ভৱিষ্যতে অসমত আনি যাতে অসমখন বিভাজন কৰিব নোৱাৰে, তাৰে আজি আমাৰ এই সংকল্প। বহুত বিবৃতি দিছে, সেই বিবৃতিয়ে ভাৰতবৰ্ষৰ সকলো জাতি জনগোষ্ঠী ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো মানুহক স্তম্ভিত কৰিছে। এগৰাকী সাংসদে নতুন দিল্লীত দিয়া এই বিবৃতিয়ে আমাক আচলতে সকলোকে জোকাৰি পেলাইছে। এই ঘটনাটো কেৱল এটা ঘটনা হিচাপে আমি চালে নহ'ব। আজমলে যিটো সভ্যতাক যিটো সংস্কৃতিক ৰিপ্ৰেজেণ্ট কৰে, প্ৰতিনিধিত্ব কৰে, সেই সভ্যতা সেই সংস্কৃতি যদি আমি চাওঁ দেখা পাম, তাহানিতে আমি বুৰঞ্জীৰ পৃষ্ঠাত আমি বিভিন্ন ঘটনা দেখিছোঁ। তাহানিতে খিলজিৰ সময়ত, মোগলৰ সময়ত বা দিল্লীৰ চুলতানসকলৰ সময়ত যেতিয়া তেওঁলোকে হিন্দু গাঁও আক্ৰমণ কৰিছিল, হিন্দু ৰজাবিলাকক বকীভূত কৰিছিল বা পৰাজিত কৰিছিল, তেতিয়া তেওঁলোকে হিন্দু নাৰীক অপহৰণ কৰি লৈ আহিছিল আৰু দিল্লীত হাৰেম বনাইছিল। তেনেকুৱা হাৰেমৰ ইতিহাস আমি পঢ়িছোঁ। আজমল আজি সেই হাৰেমৰ সংস্কৃতিৰ পৰা নিজকে উলিয়াই আনিব পৰা নাই আৰু আজমলে সেই হাৰেম সংস্কৃতিত বিশ্বাস কৰে। আজমলে যোৱাকালি যি বিবৃতি দিছে বা যি কথা কৈছে, সেই কথাৰ জৰিয়তে আজমলে সমগ্ৰ নাৰী সমাজক অপমানিত কৰিছে আৰু নাৰীত্বক তেওঁ অস্বীকাৰ কৰিছে, তেওঁ নাৰীক এগৰাকী পণ্য হিচাপে গণ্য কৰিছে। তাহানিতে ঔৰংজেবৰ দিনতে হওক বা আলাউদ্দিন খিলজিৰ দিনতে হওক, নাৰীক যেনেকৈ পণ্য কৰা হৈছিল, ভাৰতবৰ্ষত নাৰীক কিডনেপ কৰি পেলাই মোগলে নি পেলাই আৰবত বিক্ৰী কৰিছিল বুলি আমি হিষ্ট্ৰীত পঢ়িবলৈ পাওঁ। ছেম মানসিকতা আজমলৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ। নাৰীক তেওঁলোকে তাহানিতো পণ্য হিচাপে গণ্য কৰিছিল, আজিও তেওঁলোকে পণ্য হিচাপে গ্ৰহণ মানে ব্যৱহাৰ কৰাৰ কাৰণে তেওঁলোকৰ এটি মানসিকতা আছে। আমাৰ সমাজে নাৰীক পূজা কৰে, আমাৰ সমাজে নাৰীক দেৱী বুলি সন্মান কৰে। সেই সমাজত থাকি পেলাই আজমলে আজি এই কথা কোৱাটো মই ভাবোঁ ই এক ডাঙৰ সামাজিক অপৰাধ, আৰু এই অপৰাধৰ কাৰণে আজমলে যথোপযুক্ত শাস্তি পাবই লাগিব। আজমলৰ গোটেই ইতিহাসটো যদি চাওঁ, আজমল আৰম্ভণিৰে পৰা অসম আৰু অসমীয়াত্বৰ বিৰোধী এটা শক্তি হিচাপে চিহ্নিত হৈ আছে। এসময়ৰ জমিয়তৰ সভাপতি, ৰাজ্যিক জমিয়তৰ সভাপতি আজমলে যেতিয়া উচ্চতম ন্যায়ালয়ে আই এম ডি টি আইনখন বাতিল কৰি দিছিল, তাৰ পৰৱৰ্তী সময়ত তেখেতে ইউ ডি এফ নামৰ এটা ৰাজনৈতিক দল গঠন কৰিছিল আৰু সেই ৰাজনৈতিক দল গঠন কৰাৰ মূল কণ্ডিশ্যনটোৱে আছিল, চৰ্তটোৱে আছিল অসমীয়া জাতিৰ সত্তা আৰু অসমীয়া জাতিৰ যি স্বাভিমান আছিল সেই স্বাভিমানক অস্বীকাৰ কৰা। কিয়নো আই এম ডি টি আইন অসমৰ সমাজে অসমৰ জনজীৱনে বিচাৰিছিল বাতিল হ'ব লাগে আৰু উচ্চতম ন্যায়ালয়ে সেই অসমৰ জনজীৱন অসমৰ সমাজক সন্মান কৰি আই এম ডি টি আইন বাতিল কৰিছিল আৰু তাৰ এগেইনষ্টত আজমলে দল গঠন কৰিছিল আৰু তেওঁ কমুৱা মুছলমানৰ দল বুলি তাক ঘোষণা কৰিছিল আৰু সেই দলে কমুৱা মুছলমানক প্ৰতিনিধিত্ব কৰে যি পমুৱাসকলে আমাৰ সভ্যতা সংস্কৃতিক প্ৰতিনিধিত্ব নকৰে। আৰু আজমলৰ যোৱাকালিৰ কথাই সেই কথাটোকে প্ৰতিপন্ন কৰিছে। আজমল আমি স্পষ্ট ভাষাত কৈছোঁ, আজমল খিলজী, আজমল মোগলৰ সংস্কৃতিৰ পৃষ্ঠপোষক, আজমলে আমাৰ দেশত আমাৰ সমাজত আমাৰ ব্যৱস্থাত আৰবীয় সংস্কৃতিক আগ্ৰহণৰ এক প্ৰতিনিধি হিচাপে দেখা দিছে, তাক আমি প্ৰতিহত কৰিব লাগিব। আজি আমি নিজকে লজ্জাবোধ কৰিছোঁ আজমলৰ দৰে এজন ব্যক্তিক আমি সাংসদ হিচাপে সম্বোধন কৰিব লগা হৈছে। তেনে এজন ব্যক্তি সাংসদ হোৱাৰ যোগ্যতাটো নাই, সমাজ জীৱনত থকাৰ যোগ্যতাও ন্যূনতম যোগ্যতাখিনিও তেওঁৰ নাই। মোৰ লগত আমাৰ বিধায়ক, কমলপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া আছে। মই দিগন্ত কলিতা ডাঙৰীয়াক সোধো আশাৰ ক'বলৈ গ'লো, কালি প্ৰতিবেদন দাখিল কৰা হৈছে এই সত্ৰৰ 7,000 বিঘা যি মাটি আছিল, সেই 7,000 বিঘা মাটি কোনে দখল কৰিছে? সেই 7,000 বিঘা মাটি দখল কৰিছে আজমলক ভোট দিয়া মানুহবিলাকে,
যিবিলাক মানুহে বদৰুদ্দিন আজমলক ভোট দিয়ে তেওঁলোকে সেই সত্ৰৰ মাটিবিলাক দখল কৰিছে। সেই ইস্যুটোৰ পৰা গোটেই বিষয়টোক ডাইভাৰ্ট কৰিবৰ কাৰণে আজমলে এইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছে আৰু এনেধৰণে অশ্ৰাব্য কথা এটা কৈছে। গতিকে আমি আমাৰ যিটো মূল ইছ্যু, আমাৰ মাটিৰ ওপৰত আমাৰ যিটো অধিকাৰ, সত্ৰৰ মাটিৰ ওপৰত ভকতৰ যিটো অধিকাৰ, সেই অধিকাৰ আমি সাব্যস্ত কৰিব লাগিব আৰু চৰকাৰে সেই দিশত কাম কৰিছে। যোৱাকালি চৰকাৰৰ প্ৰথমটো ষ্টেপ আছিলে সেইটো, সেই প্ৰতিবেদন চৰকাৰে যোৱাকালি গ্ৰহণ কৰিছে। সেইদিনাখনেই প্ৰতিবেদন গ্ৰহণ কৰাৰ মাত্ৰ কেইঘণ্টামানৰ পিছত আজমলে এই বক্তব্য দিছে। গতিকে ই এটা ৰাজনৈতিক ষড়যন্ত্ৰ, অসমৰ মাটি দখল কৰাৰ এটা ষড়যন্ত্ৰ। এই ষড়যন্ত্ৰক আমি যিকোনো প্ৰকাৰে প্ৰতিহত কৰিব লাগিব। তাৰ কাৰণে প্ৰয়োজন হ'লে সকলো অসমীয়া জাতি জনগোষ্ঠী, যেনেকৈ মহাৰাজ পৃথুৱে বক্তিয়াৰ খিলিজীক প্ৰতিৰোধ কৰিবৰ কাৰণে যেতিয়া নালন্দা বিশ্ববিদ্যালয় জ্বলাই বক্তিয়াৰ খিলিজী অসমত প্ৰৱেশ কৰিছিল, নামনি অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি উত্তৰ গুৱাহাটীৰ মহাৰণত বক্তিয়াৰ খিলিজীক পৰাজিত কৰিছিল। সেই একেটা সেই উত্তৰ গুৱাহাটীৰ এই বিধায়ক জালুকবাৰী সমষ্টিৰ, তেওঁৰ নেতৃত্বত আমি আকৌ অসমৰ সকলো জাতি জনগোষ্ঠী একত্ৰিত হৈ সেই পৃথুৰ ভূমিকাত আমি ডক্টৰ হেমন্ত বিশ্ব শৰ্মাক পাম আৰু বক্তিয়াৰ খিলিজীৰ ভূমিকাত আজমল আহিছে। আজমলক আমি এই পবিত্ৰ ভূমিত আকৌ এবাৰ পৰাজিত কৰিম। এই নৰূপত যি মোগল আহিছে আমাৰ ওচৰলৈ, সেই মোগলক আকৌ আমি এই পবিত্ৰ ভূমিত 17 বাৰ আমাৰ ৰজাসকলে পৰাজিত কৰিছিল, এতিয়া আমি গণতান্ত্ৰিকভাৱে পৰাজিত কৰিম আৰু তাক আমি এই পবিত্ৰ ভূমিৰ পৰা খেদি পঠিয়াম। সেয়া হ'ল আমাৰ সংকল্প। ৰাজ্যিক মিডিয়া পেনেলিষ্ট তথা বিধায়ক দিগন্ত কলিতা আমাৰ মাজত আছে। আমাৰ মাজত দুগৰাকী পেনেলিষ্টো আছে, উমিতা বৰুৱা আৰু ধুইনা বৰবৰুৱা ডাঙৰীয়াৰী। আজিৰ এই সংবাদ সভাখন সংবোধন কৰাৰ বাবে মই আমাৰ সন্মানীয় মুখপাত্ৰ ৰঞ্জিত শৰ্মা আৰু আমাৰ বিধায়ক দিগন্ত কলিতাক আজিৰ সংবাদমানখন সংবোধন কৰাৰ বাবে আগ্ৰহ কৰিছোঁ।